যাতে 1 আগষ্টৰ পৰা প্ৰতিটো চৰকাৰী আঁচনিৰ সুবিধা নিয়মীয়াভাৱে অসমৰ ৰাইজে পাব পাৰে। অসমৰ যিমানসকল আঁচনিৰ হিতাধিকাৰী আছে আপোনালোকৰ বাবে সুখবৰ লৈ আজিৰ ভিডিঅ'টো যিহেতু যোৱাকালি 5 জুন তাৰিখে মুখ্যমন্ত্ৰীয়ে সংবাদমেলৰ আগত কেইটামান বিশেষ কথা উল্লেখ কৰিলে। মই ইয়াৰ ক্ৰিয়াদংশ প্ৰথমতে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাই দিম মুখ্যমন্ত্ৰীৰ ভাষণখিনি, আৰু তাৰ পাছত মই আপোনালোকে কি আঁচনিৰ সুবিধা 1 আগষ্টৰ পৰা লাভ কৰিব সেই কথাখিনি আপোনালোকক বিতংভাৱে জনাই দিম। প্ৰথমতে আহক আমি শুনি লওঁ মুখ্যমন্ত্ৰীৰ এই কথাখিনি। আপোনালোকে জানে যে আমাৰ ৰাজ্যত বাজেটখন পাছ নোহোৱাৰ কাৰণে বিশেষকৈ প্ৰত্যেক 5 বছৰৰ মূৰত আমি ভোট অন একাউণ্টছ কৰোঁ ফেব্ৰুৱাৰী মাহত, আৰু 3 মাহলৈকে খৰচ কৰাৰ আমি অনুমতি পাওঁ, আৰু তাকো মূলতঃ দৰমহাৰ ক্ষেত্ৰত। তাৰ কাৰণে আমাৰ ৰাজ্যৰ বহুকেইখন উন্নয়নমূলক আঁচনি এইকেইটা দিন আমাৰ বন্ধ হৈ আছে, বা যিমান বাজেটত টকা আছিলে সিমানেদি মাত্ৰ কৰি থকা হৈছে। তাৰ পৰিপ্ৰেক্ষিতত আমি 6 জুলাইত অসম বিধানসভাৰ বাজেট অধিৱেশন আমি আহ্বান কৰিছোঁ, যাতে 1 আগষ্টৰ পৰা প্ৰতিটো চৰকাৰী আঁচনিৰ সুবিধা নিয়মীয়াভাৱে অসমৰ ৰাইজে পাব পাৰে। বিধানসভাৰ অধিৱেশন এখন আহ্বান কৰিবলৈ এমাহৰ নটিচ লাগে, গতিকে আজি 4 তাৰিখ 6 জুলাইত আমি পাতিব খুজিছোঁ, আৰু 6 জুলাইৰ ভিতৰত বাজেট হ'লে 28-29 জুলাইত পাছ হৈ যাব। 1 আগষ্টৰ পৰা সকলো চৰকাৰী আঁচনিৰ সুবিধা আগৰ দৰে অসমৰ ৰাইজে লাভ কৰিব পাৰিব। এই অসুবিধাৰ কাৰণে যিহেতু বিভিন্ন বাতৰি কাকতত বেলেগ কৰি কথা ওলাই আছে, আঁচনি বন্ধ কৰি দিলে, অমুক কৰি দিলে, মই সাংবাদিকসকলকো অনুৰোধ কৰিম যে অকণমান ভেৰিফাই নকৰাকৈ এই ধৰণৰ নিউজ আমি দিয়াৰ প্ৰয়োজন নাই, কাৰণ 1 আগষ্টৰ পৰা প্ৰতিখন আঁচনিৰ সুবিধাই অসমৰ ৰাইজে নিয়মীয়াকৈ পাব। আমাক খালি পূৰ্ণাংগ বাজেটখন পাছ হ'ব লাগে। 6 জুলাইত আমি পূৰ্ণাংগ বাজেট অধিৱেশন পাতিছোঁ। 21 দিনৰ বাজেট অধিৱেশন হ'ব, আৰু পৰৱৰ্তী সময়ত আমাৰ 1 আগষ্টৰ পৰা প্ৰতিখন চৰকাৰী আঁচনিয়ে আমি নিয়মীয়াকৈ পৰিচালনা কৰিবৰ বাবে সুবিধা পাম। মুখ্যমন্ত্ৰী মহোদয়ৰ কথাখিনি নিশ্চয় আপোনালোকে অলপ হ'লেও বুজি পাইছে। ইয়াতে মই আপোনালোকক কওঁ যে যিহেতু এখন নতুন চৰকাৰ গঠন হৈছে, আৰু যেতিয়ালৈকে পূৰ্ণাংগ বাজেটখন তেখেতলোকে একচেপ্ট নহয় তেতিয়ালৈকে আপোনালোকক সকলোবিলাক আঁচনিৰ সুবিধা দি থাকিব নোৱাৰে। কাৰণ বাজেটখন যেতিয়া আৰম্ভ হ'ব বা বাজেটখন যেতিয়া উত্থাপন হ'ব, বাজেটখন যেতিয়া একচেপ্ট হ'ব, তাৰ পাছতহে আপোনালোকে আঁচনিবিলাকৰ সুবিধা, উন্নয়নমূলক আঁচনিবিলাকৰ সুবিধাবিলাক পাব। এতিয়া কথা আহিল, আপোনালোকে এই 1 আগষ্টৰ পাছৰ পৰা আমাৰ ৰাইজসকলে বা হিতাধিকাৰীসকলে বা নতুন যিবিলাক আঁচনি আহিব তাৰ সকলোবিলাক হিচাপ নিকাচ সেই বাজেটত উত্থাপন হ'ব বা সেই বাজেটত ধৰা হ'ব। এতিয়া কথা হ'ল, আমাৰ চলি আছিলে কি, অৰুণোদয় আঁচনি চলি আছিলে, আপোনাৰ CM টিপুলে চলি আছিলে, আৰু তাৰ লগতে ৰেচন কাৰ্ডৰ যিবিলাক বস্তু দিয়া হৈছিলে সেইবিলাক। এতিয়া এইখিনিতে আপোনালোকে মনত ৰাখিবলগীয়া কথাটো হৈছে যে 1 আগষ্টৰ পৰা আপোনালোকৰ সকলোবিলাক আঁচনি নিয়মীয়া কৰাৰ লগে লগে আপোনালোকৰ অৰুণোদয়কে আদি কৰি বিভিন্ন ধৰণৰ যিখিনি অসম চৰকাৰৰ আঁচনি আছে সকলোবিলাকৰ মানে প্ৰচেছটো এমূৰৰ পৰা ষ্টাৰ্ট হৈ যাব। আৰু তাৰ লগে লগে আপোনালোকে যিসকলে CM টিপুলে পাম বুলি ভাবিছে, আপোনালোকৰ মনত ৰাখক যে CM টিপিলেও পৰ্টেল সম্ভৱ 1 আগষ্টৰ পাছতেই মুকলি হ'ব 3.0। আৰু তাৰ লগতে যিসকল CM টিপুলৰ হিতাধিকাৰীয়ে ৭৫,০০০ টকা পালে, তেখেতলোকৰো ২৫,০০০ৰ বাবে যি ট্ৰেইনিং লাগে, যি এফিডেভিট লাগে, সেই কামখিনি সম্পূৰ্ণ হোৱাৰ পাছত আপোনালোককো সেই ২৫,০০০ টকাটো 1 আগষ্টৰ পাছতেই দিয়া হ'ব। কাৰণ বাজেটখন যেতিয়া হৈ যাব তাৰ পাছতেই বিভিন্ন ধৰণৰ উন্নয়নমূলক আঁচনিবিলাক মুকলি কৰি দিয়া হ'ব। আপোনালোকে নিশ্চয় কথাখিনি বুজি পালে। এতিয়া আপোনালোকে অৰুণোদয় হওক বা যিকোনো বিষয়বস্তু হওক, আপোনালোক যিসকল হিতাধিকাৰী হয় আপোনালোকে একো টেনশ্যন লৈ লাভ নাই, কাৰণ বাজেটখন উত্থাপন বা বাজেটখন একচেপ্ট হোৱাৰ পাছতেই আপোনালোকৰ সকলোবিলাক আঁচনিৰ কাম নিয়মীয়াকৈ চলি যাব। বাৰু আজিৰ ভিডিঅ'ৰ ইনফৰমেশ্যন ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ বেলেগসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক, আৰু যদি আপোনালোক অৰুণোদয়ৰ সময়ত নতুন তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। বাৰু আজিলৈ ধন্যবাদ। জয় অসম।